নমস্কাৰ, মই ডক্টৰ মৃদুল মালাকাৰ, গৱেষক অনুজীৱবিদ। আজি আমি আলোচনা কৰিম কি ধৰণৰ খাদ্য খালে আপোনাৰ হাড় মজবুত হৈ থাকিব, আপোনাৰ বোনসমূহ ষ্ট্ৰং হৈ থাকিব, কি ধৰণৰ খাদ্য খালে আপোনাৰ হাড়ৰ সমস্যা নহ'ব, বা যদি আপোনাৰ হাড়ৰ সমস্যা হৈ আছে তেতিয়া বোনৰ সমস্যা হৈছে, কি ধৰণৰ খাদ্য খোৱাটো উচিত। আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। সমস্যা যদি নহ'বলৈ বা হাড় মজবুত কৰি ৰাখিবলৈ আপুনি তিল খোৱা অভ্যাস কৰক। আপুনি দৈনিক তিল যদি আপুনি আপোনাৰ খাদ্যত ব্যৱহাৰ কৰে, আপুনি আপোনাৰ ডায়েটত ব্যৱহাৰ কৰে, আপোনাৰ হাড়ৰ সমস্যা নহ'ব, হাড় মজবুত হৈ থাকিব। তিলত প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে, আপোনাৰ প্ৰটিন থাকে, গতিকে তিল খোৱাটো আপুনি অভ্যাস কৰক। আপুনি চয়া মাহ খাব পাৰে বা চয়াবিন খাব পাৰে। এই মাহজাতীয় খাদ্যটো প্ৰচুৰ পৰিমাণে আপোনাৰ কেলছিয়াম থাকে, প্ৰটিন থাকে, গতিকে আপুনি চয়া মাহ খাব পাৰে। আপুনি ড্ৰাই ফ্ৰুটছসমূহ খাব পাৰে। ড্ৰাই ফ্ৰুটছসমূহ আপুনি পানীত তিয়াই থৈ খাব পাৰে, যেনে কিচমিচ কওক, আলমণ্ড কওক বা বাদাম কওক। এই ধৰণৰ খাদ্যসমূহ খালেও আপোনাৰ হাড় মজবুত হৈ থাকিব, গতিকে আপুনি ড্ৰাই ফ্ৰুটসমূহ খাব পাৰে। আপুনি টেঙাজাতীয় খাদ্যসমূহ খাব পাৰে। ইয়াতে প্ৰচুৰ পৰিমাণে ভিটামিন চি থাকে, ভিটামিন ডি থাকে। এই ধৰণৰ দৈনিক যদি আপুনি এটা আপোনাৰ টেঙা ফল খায়, যিকোনো টেঙা ফল খায়, তেতিয়াহ'লে আপোনাৰ হাড় আপোনাৰ ভঙাৰ পৰা চান্স কমি আহিব বা হাড় ভঙাৰ ৰিস্ক কমি আহিব। গতিকে আপুনি দৈনিক একোটা টেঙা ফল খাব পাৰে, কমলা খাব পাৰে, আপুনি মৌচুমী খাব পাৰে। এই ধৰণৰ খাদ্যসমূহ আপুনি খাব পাৰে। আপুনি গুড় খাব পাৰে। গুড়ত আপোনাৰ কেলছিয়াম থাকে, আইৰণ থাকে, গতিকে আপুনি গুড় খাব পাৰে। গুড় খালেও আপুনি হাড় মজবুত হৈ থাকিব। আপুনি গাখীৰজাতীয় খাদ্য, গাখীৰ কওক, দৈ কওক, পনীৰ কওক, এই ধৰণৰ খাদ্যসমূহ খাব পাৰে। এই ধৰণৰ খাদ্যসমূহ খালেও আপোনাৰ হাড় মজবুত হৈ থাকিব। আপোনাৰ গাখীৰত কেলছিয়াম থাকে প্ৰচুৰ পৰিমাণে, এই ধৰণৰ খাদ্যসমূহ কেলছিয়াম থাকে। দৈ আপোনাৰ হাড় মজবুতৰ লগতে আপোনাৰ ইণ্টেষ্টাইনৰ সমস্যাও আপোনাৰ হ্ৰাস কৰে, ইণ্টেষ্টাইনৰ প্ৰব্লেমো আপোনাৰ নোহোৱা কৰে বা আপোনাৰ হোৱাৰ সংখ্যা কমাই আনে, আপোনাৰ পেটৰ সমস্যা হোৱাৰ সংখ্যাও কমাই আনে। গতিকে আপুনি দৈ খাওক, গাখীৰ খাওক, পনীৰ খাওক, এই ধৰণৰ খাদ্যসমূহ খাওক। এই ধৰণৰ খাদ্যসমূহ আপুনি খালে আপোনাৰ হাড় মজবুত হৈ থাকিব, হাড়ৰ সমস্যা নোহোৱা হ'ব। আজিলৈ এইখিনিয়ে। পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।